Zor ederim আপোনালোকে আমি সকলোৱে অৱগত যে অহা বাইছ জানুৱাৰী তাৰিখে অযোধ্যাৰ ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠান ল'ব গৈ আছে মহাপ্ৰভু ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠান ল'ব গৈ আছে কিমান এটা সৌভাগ্য দিন আৰু সেই দিনটোৰ কাৰণে আমি সকলোৱে অধীৰ আগ্ৰহেৰে ৰৈ আছোঁ নহয় দে বাৰু কিমান এটা ভাল দিন আহি আছে আমাৰ সন্মুখত আৰু বেছিদিন নাই কেইদিনমান মাত্ৰ কেইটামান দিন আছে গণিব পৰা কেইদিনমান দিন আৰু সেই দিনটোৰ কাৰণে অধীৰ আগ্ৰহেৰে আমি সকলোৱে বিশ্ববাসীয়ে ৰৈ আছে আৰু জানিব পৰা মতে এতিয়াৰে ভক্তৰ সদ ববধ ধৰিছে ভাল লাগিছিলে খবৰটো সঁচাকৈ ভাল লাগিছে আৰু এই ৰাম মন্দিৰটো প্ৰতিষ্ঠান হ'ব গৈ আছে যদি ৰাম মন্দিৰৰ কাৰ্য নিৰ্মাণৰ কাৰ্য বহুদিনৰে পৰা চলি আহিছে কিন্তু এটা কথা ৰাম মন্দিৰটো কোনে কেনেকৈ সজাইছে কিহেৰে সজাইছে আপোনালোকৰ জানিবলৈ মন নাযায় দে কিন্তু এটা কথা ৰাম মন্দিৰত এইবাৰ লহা ধাতু নিৰ্মাণ হোৱা নাই লহা ধাতু তাত দেখিবলৈ নাপায় ৰাম মন্দিৰটো ইমানে ডাঙৰ কিমান ক'ব কি ক'ব তেওঁৰ বিশাল মহ তেওঁৰ বিৱৰণ আৰু ক'বলৈ বাকী মানে ভাষা নাই ইমান বিশালকৈ বনাইছে ৰাম মন্দিৰটো সঁচাকৈ সৌভাগ্য সঁচাকৈ ভাল লগা দিন এটা আহি আছে আমাৰ সন্মুখত কিন্তু ৰাম মন্দিৰটো লোহাৰে লোহাৰ ধাতুৰে কিয় নিৰ্মাণ কৰা হোৱা নাই আপোনালোকে জানেনে কিয় হোৱা নাই এইবাৰ ৰাম মন্দিৰটো সজাইছে নিৰ্মাণ কৰিছে তামৰ ধাতুৰে তামৰ ধাতুৰে সজাইছে কাৰণ ধুমুহা বতাহ একোৱে যেন তেওঁক মানে ক্ষতি কৰিব নোৱাৰে সেইকাৰণে এইবাৰ তামৰ ধাতুৰে ৰাম মন্দিৰ নিৰ্মাণ কৰিছে কিমান ভাল কথা নহয়নে বাৰু আৰু এই লহা ধাতুৰ নিৰ্মাণ কৰা নাই কাৰণ লহা হ'ল শনি দেৱতাৰ কাৰক আৰু শনি দেৱতাৰ কাৰক কাৰণে হয়তো মং অমংগল বেছিকৈ আহিব পাৰে বুলি ভাবিয়ে ৰাম মন্দিৰত লহাৰ ধাতু ব্যৱহাৰ কৰা নাই আৰু এটা কথা জানিব পৰা মতে যে শনি দেৱতাৰ কাৰণে হেনো ৰাম ৰামে বনবাসত বনবাস খাটিব লগা হৈছিল বুলি এষাৰ কথাও আছে গতিকে শনি দেৱতা য'ত আছে লহাৰ ধাতু সেইকাৰণে ব্যৱহাৰ কৰা হোৱা নাই আৰু লহা ধৰকচোন খুব বেছি এশ বছৰ যাব তাৰে পিছত লাহে লাহে লহাটো নাইকিয়া হৈ যাব মামৰে ধৰিব বা ৰাম মন্দিৰটো বেয়াৰ ফালে গৈ থাকিব চ' লহাৰ ধাতুৰে ৰাম মন্দিৰ নিৰ্মাণ নকৰি এইবাৰ তামৰ ধাতুৰে নিৰ্মাণ কৰিছে কাৰণ তাম হ'ল সূৰ্য দেৱতাৰ কাৰক আৰু সূৰ্যই সদায় পোহৰ দিয়ে তাপ দিয়ে আৰু সেইকাৰণে অপায় অমংগলবোৰ নাশ কৰি দিয়ে সেইকাৰণে এইবাৰ তামৰ ধাতুৰে ৰাম মন্দিৰ নিৰ্মাণ কৰিছে কিমান ভাল কথা নহয়নে এতিয়া যিমান ধুমুহা ভূমিকম্প বতাহ বৰণ যিমানে যি নাহক কিয় ৰাম মন্দিৰৰ কেতিয়াও ক্ষতি হ'ব নোৱাৰে মানে এইটো মনৰ ভাৱ মানে ভাবিছে যে ক্ষতি যাতে নহয় কাৰণ ৰাম মন্দিৰটো এনেকুৱা বস্তু নহয় যে খন্তেকীয়া যাতে হাজাৰ হাজাৰ বছৰ ৰাম মন্দিৰটো থাকি যায় সেইটোৱেই সকলোৰে আশা সেইটোৱেই ইচ্ছা আৰু সেইকাৰণে ৰাম মন্দিৰত লহাৰ ধাতু ব্যৱহাৰ নকৰিলে ভয়ত অমংগলৰ ভয়ত যদি কওঁ শনি দেৱতাৰ কাৰক গতিকে তামৰ ধাতুৰে কৰিছে শিলেৰে নিৰ্মিত কৰিছে এইবাৰ ৰাম মন্দিৰত দেখি নাপায় আপোনালোকে কোনো চিমেণ্ট লহা দেখি নাপাব দেখিব শিলেৰে নিৰ্মিত এটা মন্দিৰ বিশাল মন্দিৰ আৰু তাত বিভিন্ন ভক্তৰ সোধ বৈছে এতিয়া ভাল লাগিছে আৰু আমি খুব আশাবাদী খুব আশাৰে ৰৈ আছোঁ বাইছ জানুৱাৰীটো কেতিয়াহে খুব ভাল লাগিব সৌভাগ্য দিন আৰু আমাৰ নিচিনা অৰ্ধমে যে সেই বাইছ জানুৱাৰীটো উপভোগ কৰিবলৈ পাম বহুত বেছি ভাগ্যৱান বুলি ভাবিছোঁ যে আমাৰ ভাৰততে ৰাম মন্দিৰ স্থাপন হ'ব গৈ আছে কিমান এটা ভাল কথা কিমান সৌভাগ্য কথা বহুত বেছি ভাল লাগিছে গতিকে সেই দিনটো সোনকালে আহক আৰু আপোনালোকক জনাই দিলোঁ যে লোহা ঠাতো কিয় ব্যৱহাৰ কৰা নহ'ল কথাটো গমেই পালে আৰু সেই উদ্দেশ্যতে আজি মই ভিডিঅ'টো বনাইছিলোঁ যিখিনি কৰিছে যি কৰিছে ভালেই কৰিছে আচলতে হৈ লোহা ঠাতু ব্যৱহাৰ কৰিলে হয়তো এশ বছৰ পিছত লাহে লাহে নাক হৈ গ'লেহেঁতেন কিন্তু তামোল ঠাটো ব্যৱহাৰ কৰিছে আৰু নাশ হোৱাৰ ধ্বংস হোৱাৰ কোনো কাৰণেই হৈ নুঠে গতিকে ৰাম মন্দিৰ জিন্দাবাদ Zoe Siri Ram!